আমাৰ আগৰ পৰা এষাৰ কথা চলি আছে নহয়, ঔটেঙাৰে ৰৌ মাছ উদৰ পুৰাই খাবা। আজি আমি উদৰ পুৰাই খাম দেই। নমস্কাৰ আই, স্বাগতম জনাইছোঁ মোৰ চেনেল আৰ্টিষ্ট লেডিলৈ। আজি আমি বনাম ঔটেঙাৰে মাছৰ আঞ্জা। ঔটেঙাটো আমি কাটি ল'ম সৰু সৰু টুকুৰা কৰি। ঔটেঙাটো আমি বইল কৰি ল'ম। পানী দি দিছোঁ। এতিয়া ঔটেঙাখিনি সিদ্ধ কৰিবলৈ আমি কুকাৰত পানী দি ঔটেঙাবোৰ ইয়াত দি দিলোঁ। তাৰপাছত আমি গেছত বহাই দিম দেই। আমাৰ ঔটেঙা বইল হৈ ৰেডি হৈ গ'ল আৰু মই এয়া ঔটেঙাৰ পানীখিনি ছাইডত থৈ দিছোঁ। এই পানীখিনি আমি পাছত ব্যৱহাৰ কৰিম আঞ্জা বনাবলৈ। নিমখ দি দিছোঁ আৰু হালধি মিহলি কৰি দিছোঁ। মাছকেইটা ভাজি লওঁ আগত। গেছটো জ্বলাই কেৰাহীটোত লগাই দিলোঁ, তেল দি দিওঁ। তেল গৰম হৈ গ'ল, এতিয়া মাছকেইটা ভাজি লওঁ আমি। মাছকেইটা ভজা হৈ গ'ল। ইনগ্ৰিডিয়েণ্টছকেইটা মই দেখাই দিছোঁ। মাছ ভাজি, নিমখ, হালধি, ধনিয়া, পিঁয়াজ, জলকীয়া, তেজপাত, শুকান জলকীয়া, আদা, নহৰু, পাঁচফোৰণ আৰু এয়া মছলা মই জালুক দিছোঁ, গৰম মছলা, জিৰা, চব্জি মছলা আৰু লাল মিৰ্চ। এতিয়া বনাবলৈ ৰেডি হৈ গ'ল। গেছটো জ্বলাই লওঁ আৰু কেৰাহীটো তেল অলপমান দি দিছোঁ। তেজপাত দিলোঁ আৰু শুকান জলকীয়া, পাঁচফোৰণ দি দিছোঁ। মিহিকৈ কুটি লোৱা পিঁয়াজ দি দিলোঁ আৰু জলকীয়া। কুটি লোৱা আদা দি দিছোঁ আৰু কুটি লোৱা নহৰু দি দিছোঁ। ধনিয়া পাত অলপ দি দিছোঁ। বইল কৰা ঔটেঙাখিনি সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু হালধি। মছলাখিনি যে দেখাইছিলোঁ সেইখিনি ঢালি দিছোঁ। ঢাকনিখন লগাই দিওঁ, অকণমান সময় সিজি থাকক। বইল কৰা পানীখিনি আমি ইয়াত ঢালিছোঁ। এতিয়া আমি ভাজি লোৱা মাছকেইটা আঞ্জাত ঢালি দিম। এতিয়া অলপ সময় উতলিবলৈ দিওঁ। আমি এতিয়া গেছটো অফ কৰি দিওঁ। ৰেডি। ট্ৰান্সফাৰ কৰি দিওঁ এটা বাউলত। ধুনীয়া গোন্ধাইছে কিছু ন? আমাৰ ঔটেঙাৰে মাছৰ আঞ্জা খাবলৈ ৰেডি হৈ গ'ল। এতিয়া আমি খাম।